নাইছো আপুনি চাই আছে প্রাইম টাইম 18 স্টুডিওত মই গীতাশ্রী প্রথমটো খবর গুৱাহাটীৰ পৰাই শক্তি প্ৰদৰ্শন একনাথ রাও শম্ভুজি শ্রী শিন্দেৰ মহাৰাষ্ট্ৰ শিৱসেনা বিধায়িনী দলৰ নতুন নেতা শিন্দে আৰু মহাৰাষ্ট্ৰৰ ৰাজ্যপাল বিধানসভাৰ অধ্যক্ষ আৰু বিধানসভাৰ সচিবলৈ শিন্দে প্ৰেৰণ কৰিছে শিৱসেনাৰ 37 গৰাকী বিধায়কৰ স্বাক্ষৰ সম্বলিত পত্ৰ একনাথ রাও শম্ভুজি শিন্দে মহারাষ্ট্র শিবসেনার বিধায়িনী দলের নতুন নেতা জেপত প্রয়োজনীয় 37 গৰাকী বিধায়কৰ স্বাক্ষৰ সম্বলিত পত্র লৈ একনাথ শিন্দেৰ গুৱাহাটী সফর শিবসেনার বিধায়ক ভারত গগোভালে বালাজী কিনি কৰাৰ প্রস্তাৱেৰে 37 গৰাকী শিবসেনার বিধায়কৰ স্বাক্ষৰ সম্বলিত পত্র একনাথ শিন্দে প্রেরণ করলে মহারাষ্ট্রের রাজ্যপাল বিধানসভার অধ্যক্ষ আর বিধানসভার সচিবলৈ ইফালে 37তে একনাথ শিন্দেলৈ সমর্থন আগবঢ়োৱা বিধায়কৰ সংখ্যাৰ অন্ত হোৱা নাই বিসম্বাদী বিধায়কৰ সংখ্যা 38লৈ বৃদ্ধি কৰি শিৱসেনাৰ বিধায়ক দিলীপ লাণ্ডে যোগ দিলে শিন্দে শিবিৰত বিধায়কৰ সংখ্যাৰ দিশেৰে বহু আগবাঢ়ি যোৱা শিন্দে নিউজ 18ৰ সৈতে হোৱা টেলিফোনিক সাক্ষাৎকাৰত কলে জমিন খিচক ৰহি হ্যায় মাইনৰিটি মে হো লোগ হ্যায় মেজৰিটি মে হম লোগ হ্যায় हम लोग उल्टा उनके ऊपर कार्रवाई कर सकते हैं उनको कार्रवाई करने का हमारे पास हमारे ऊपर अधिकार नहीं है ये किसी भी रूल्स में कानून में और कॉन्स्टिट्यूशन में नहीं बैठता इसे कोई डरा नहीं और ना डरने वाला ये डराने की चेष्टा है तो ये ऐसा मतलब इतना पता चल गया है कि वो हम लोग हार गए हैं और इसलिए ये सब पैतरा जो है ये हथियार जो है इस्तेमाल कर रहे हैं डिस्क्वालिफिकेशन का कोई भी डरता नहीं है डराने की चेष्टा कर रहे বিধানসভাৰ নিয়ম অনুসৰি বৰ্তমানৰ 55 গৰাকী শিৱসেনাৰ বিধায়কৰ 2/3 বা অধিক তথা ন্যূনতম 37 গৰাকী বিধায়কৰ সমৰ্থনেৰে শিন্দে শিবিৰে মূল শিৱসেনা হিচাপে স্বীকৃতি পাবৰ যোগ্য কিন্তু শিন্দে 34 গৰাকী বিধায়কৰ স্বাক্ষৰেৰে পূৰ্বে প্ৰেৰণ কৰা পত্ৰখনে এই ক্ষেত্ৰত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিব পাৰে মহাৰাষ্ট্ৰ বিধানসভাৰ উপাধ্যক্ষগৰাকীয়ে পূৰ্বৰ পত্ৰখনৰ ব্যতিৰেকে নতুন পত্ৰখন গ্ৰহণ নকৰিবও পাৰে আনহাতে বিধায়িনী দলৰ বৈঠকত উপস্থিত নথকাৰ বাবে একনাথ শিন্দেসহ 12 গৰাকী দলীয় বিধায়কক দলৰ পৰা বহিষ্কাৰ কৰা বুলি উপাধ্যক্ষলৈ পত্ৰ প্ৰেৰণ কৰিছিল 12 গৰাকী বিধায়কে দলীয় বিধায়কৰ মৰ্যাদা হেৰুৱালেও বিপদত পৰিব শিন্দে শিবিৰ লক্ষণীয়ভাৱে শিন্দে শিবিৰত সংখ্যা যিমানেই বৃদ্ধি নাপাওক কিয় সময় বাগৰাৰ সমান্তৰালকৈ শিন্দে শিবিৰত আৰম্ভ হৈছে বিশ্বাস অবিশ্বাসৰ ৰাজনীতি শেহতীয়াকৈ মাতশ্ৰীৰ পৰা অহা উদ্ধৱ থাকৰেৰ ঘনিষ্ঠ হিচাপে পৰিচিত দিলীপ লাণ্ডে শিন্দে শিবিৰত যোগদান কৰাৰ পিছত বহুতৰে মনত সন্দেহ উপজিছে থাকৰেৰ অনুগত বিধায়কেও শিন্দে শিবিৰত বাহৰ পাতিছে নেকি গুৱাহাটীত শিন্দেৰ নাম লৈ মুম্বাইত স্থিতি সলনি কৰিব নেকি কোনো বিধায়কে সময় বাগৰাৰ লগে লগে মহাৰাষ্ট্ৰত আৰম্ভ হৈছে উদ্ধৱ থাকৰে শিবিৰৰ শক্তি প্ৰদৰ্শন মুম্বাইত সমৰ সজ্জাৰে সাজু শিৱসেনাৰ কৰ্মী সমৰ্থক প্ৰতিবাদ সাব্যস্ত কৰিছে একনাথ শিন্দেৰ বিৰুদ্ধে একে সময়তে একনাথ শিন্দেৰ সমৰ্থনতো মহাৰাষ্ট্ৰৰ থানেত দেখা গ'ল বেনাৰ পোষ্টাৰ এই সন্দৰ্ভত শিৱসেনা সাংসদ সঞ্জয় ৰাউতৰ মন্তব্য এনে ঢৌ আহিব আৰু যাব হম হাৰ মানে ৱালে নাই হম জিতেংগে ফ্লোর অফ দা হাউস পৰ জিতেংগে अगर लड़ाई सड़क पर हो गई तो वहां भी जीते जिसको हमारा सामना करना है मुंबई में आ सकते हैं बहुत ही गलत कदम उठाया है लोगों ने उनको हमने मौका भी दिया वापस आने का आप आइए अब हमारा चैलेंज आप आइए गुवाहाटी अभिकेंद्र हिसाब से महाराष्ट्र राजनीति पानी खोला हुई से কিন্তু বিধায়কৰ সংখ্যাৰ এই খেল সন্দৰ্ভত ৰাজনৈতিক বিশ্লেষকৰ মন্তব্য আদালতৰ মজিয়া পাবগৈ মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ চৰকাৰ ভঙা পতাৰ সমীকৰণ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট